কৰিবলগীয়া আছে বহুত কাম আছে এনেকুৱা ধৰি লওক এই বাঁহ বেতৰ বুলিয়েই নহয় আৰু বহুত কাম আছে এতিয়া আমাৰ অসমৰ বহুত ল'ৰা দেখি দেখিছোঁ বাহিৰত যায়গৈ বহি ৰাজ্যত গৈ কেনে কাম কৰেগৈ মানে কি তাত বহিঃ ৰাজ্যত যোৱাৰ লগে লগে বস্তুটো চালানীৰ নিচিনা হয়তো চালানী হৈ থকাতকৈ মই ক'ব বিচাৰিম যে বেলেগত গৈ চালানী হৈ থকাতকৈ নিজৰ দেশত যদি ভালদৰে কাম কৰে ভাল হয় বুলি অঁ ভাল ভালদৰে কাম কৰি স্বাৱলম্বী হয় তাইতো মানে সেইটো মই ক'ব বিচাৰোঁ অঁ সন্মানো আছে এন পি এছ চেনেলৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ বিশ্বত কৰোণা ভাইৰাছে এক মহামাৰীৰ ৰূপ ধাৰণ কৰিছে চাৰিওফালে কেৱল মৃত্যুৰ বিভীষিকা কেৱল মাত্ৰ দুখদায়ক খবৰ কিন্তু তাৰ মাজতে আমি এন পি এছ চেনেলে কিছু যোগাত্মক খবৰ বিচাৰি আমি ৰাইজৰ মাজলৈ গৈছোঁ আজি তেনেকৈ আমাৰ নাম নাম নামৰূপৰ এন পি এছ চেনেল আহি নামৰূপৰে এগৰাকী ব্যক্তিৰ ঘৰত আমি উপস্থিত হৈছোঁহি যিজনে এনেকুৱা এটা সংকটপূৰ্ণ সময়তো নিজৰ প্ৰতিভাৰে উজ্বলিবলৈ সক্ষম হৈছে তেনেগৰাকী ব্যক্তিৰ সন্মুখ মাজত আমি আহি ঘৰত আহি উপস্থিত হৈছোঁহি আমি আজি এই কাৰ্যসূচীৰ মাজেৰে তেখেতৰ যি সৃষ্টিৰাজি দেখুৱাবলৈ আমি চেষ্টা কৰিম আহক চাওঁ আজিৰ এই প্ৰতিবেদন আমি এই আমাৰ দৰ্শকসকলক চিনাকি কৰি দিছোঁ এয়া ভাতৃ প্ৰতিম তিলক চেতিয়াক আমাৰ চেনেলৰ তৰফৰ পৰা প্ৰথমেই আপোনাক শুভকামনা যুঁচাই যাচিছোঁ নমস্কাৰ প্ৰথমতে মই আপোনালোকৰ চেনেলৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা আন্তৰিক জ্ঞাপন কৰিছোঁ ঠিক আছে আমি মানে সঁচাকৈয়ে চাই আমি অভিভূত হৈছোঁ মানুহৰ চিন্তাৰ এটা কথা থাকে যে মানুহৰ চিন্তাৰ পৰিধি অপৰিসীম কিন্তু এনেকুৱাও চিন্তা কৰিব পাৰে আমাৰ কাৰণে এইটো এটা ধৰক অসাধাৰণ কিন্তু তেখেতে তেখেতৰ চিন্তাৰে এনেকুৱা ধৰণৰ কিছু সামগ্ৰী তেখেতে তৈয়াৰ কৰিছে সেই বিষয়ে আমি জানিম প্ৰথমতে আমি জানিব বিচাৰিম আপুনি এই যে বেতৰ যি মানে কাম কাজ এই কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে মই আজি বেতৰ কাম কৰাৰ পৰাই মই পোন্ধৰ বিছ বছৰমানেই হ'ল কৈছোঁ আগতেও কৈছোঁ মই এইটো কথা পোন্ধৰ বিছ বছৰমানেই হ'ল তেতিয়াৰ পৰা মই মানে বেতৰ লগত জড়িত বেতৰ কাম কৰোঁ অৰ্ডাৰ লওঁ বস্তু বনাওঁ বিকোঁ সেনেকৈ আজি ইয়াৰ পৰাইছোঁ সেই তাৰমানে মানে পোন্ধৰ বছৰৰ পৰা আপুনি এনেকৈ বেতৰ সামগ্ৰী তৈয়াৰ কৰি পেলাই আপুনি মানে জীৱিকা নিৰ্বাহ কৰি আছে নেকি জীৱিকা নিৰ্বাহ কৰি আছোঁ মই বেতৰ কাম কৰি মানুহ আহে অৰ্ডাৰ দিয়ে এডভান্স দিয়ে তেনেকৈ মই অৰ্ডাৰ লওঁ অৰ্ডাৰ লৈ মানে বস্তু বনাই দিওঁ তেনেকৈ মানে চলি আছে হয় ল'ৰা এটা আছে ছোৱালীজনী আৰু ঘৰৰ মানুহ ইমানে হয় তাৰমানে আপুনি এই ব্যৱসায় কৰিয়েই আপুনি পৰিয়াল পোহপাল দি আছে হয় সেই এটা কথা থাকে যে আমাৰ নিবনুৱা সমস্যাই লৈ অসম বা গোটেই বিশ্বতে বিশ্বৰ কথা ভাৰতবৰ্ষত প্ৰধানকৈ যিটো অৱস্থা আমাৰ এয়া এটা মানে উদাহৰণ হ'ব এজন নামৰূপৰ এজন ব্যক্তিয়ে তেখেতে বেতৰ সামগ্ৰী তৈয়াৰ কৰিয়ে আজি পোন্ধৰ বছৰে তেখেতৰ পৰিয়াল পোহপালি আছে আমি সঁচাকৈ আনন্দিত হৈছোঁ আৰু ধন্যবাদো জ্ঞাপন কৰিছোঁ প্ৰথমতে কেনেকৈ আৰম্ভ কৰিছিলে বাৰু প্ৰথমতে মই কাম শিকিছিলোঁ গুৰু আছে পুৰুষত গুৰু আছে গুৰু গুৰু মোৰ লেঙেৰি লেঙেৰি আছিলে গুৰুজন কিন্তু এতিয়া ঢুকালে নাই তেখেত তেখেতৰ ঘৰৰ মানুহবিলাক আছে নহয় নহয় মই থাকিলেও নাই মই ইয়াতে আহি শিকিছিলোঁ নামৰ ওপৰতে নামবোৰতে শিকিলে তেখেতে কিবা কাৰণত মানে আৰু ঘৰলৈ যাবলগীয়া হ'ল ঘৰলৈকে ঘৰত থাকিলে নাহিলে ঠিক মানে মই ইয়াতে এনেকৈ ৰখি যাবলগীয়া হ'ল মই অৰিজিনেল ঘৰ মোডাঘাট মদাঘাট ডিব্ৰুগড় মদাঘাট হয় কাম শিকিবলৈ আহি ইয়াত থাকিব এটা কথা ক'ব লাগিব যিটো সময়ত ভাৰতবৰ্ষত নিবনুৱা সমস্যাই এটা ভয়ানক ৰূপ ধাৰণ কৰিছে সেই তেনে সময়তে আমাৰ নামৰূপৰ নিচিনা মই পিছপৰা বুলিয়ে ক'ব লাগিব একেবাৰে সীমামূৰীয়া স্থানত এনেকৈ বেত বেতৰ সামগ্ৰী নিৰ্মাণ কৰি তৈয়াৰ কৰি পেলাই তেখেতে পৰিয়াল তেওঁ পোহপাল দি আছে এই ক্ষেত্ৰত আপুনি কি ক'ব হয় মই কাম কৰিয়ে পোহপাল দি আছো পৰিয়াল কি ক'ম মানে বিশেষ ক'বলগীয়া মই ইয়াত এনেকৈ কাম কৰিও আচলতে মানে জীৱিকা উপায় জীৱন নিৰ্বাহ কৰিব পাৰে মই এটা মানে মোৰ মই মনৰ পৰা বহুত দিনৰ পৰা এটা ভাৱ মানে মই ভাৱ এটা আছে মনৰ পৰা হেৰি মনত ক'ম বুলি ভাবি আছিলোঁ আজি ভালেই আপোনালোকৰ সুবিধা পাইছোঁ আপোনালোক আহিছে তাতে ক'ব বিচাৰিছোঁ মানে কি আমাৰ ধৰি লওক আমাৰ অসমতে বহুত কাম কৰিবলগীয়া আছে বহুত কাম আছে এনেকুৱা ধৰি লওক এই বাঁহ বেতৰ বুলিয়েই নহয় আৰু বহুত কাম আছে এতিয়া আমাৰ অসমৰ বহুত ল'ৰা দেখি দেখিছোঁ বাহিৰত যায়গৈ বহী ৰাজ্যত গৈ কেনে কাম কৰেগৈ মানে কি তাত বহিঃ ৰাজ্যত যোৱাৰ লগে লগে বস্তুটো চালানীৰ নিচিনা হয়তো চালানী হৈ থকাতকৈ মই ক'ব বিচাৰিম যে বেলেগত গৈ চালানী হৈ থকাতকৈ নিজৰ দেশত যদি ভালদৰে কাম কৰে ভাল হয় বুলি অঁ ভাল ভালদৰে কাম কৰি স্বাৱলম্বী হয় তাই মানে সেইটো মই ক'ব বিচাৰোঁ অঁ সন্মানো আছে সহায় তেখেতে এটা বহুত ভাল কথাই কৈছে যে এতিয়া আমি দেখিছোঁ যেতিয়া যোৱাটো কৰোণাৰ ঢৌত আমাৰ লকডাউন দি দিয়াৰ পিছত আমাৰ যি বাহিৰত থকা যিখিনি মানুহৰ যিটো দুৰৱস্থা হ'ল উভতি নিজৰ দেশলৈ নিজৰ ৰাজ্যলৈ উভতি আহিবৰ সময়ত তেখেতে এটা খুব ধুনীয়া কথা কৈছে যে আমাৰ অসমতো এনেও অসমখন গুটিৰ শিল্পত চহকী তেনেস্থলত অসমতো যে এনেকুৱা বহুতখিনি সা সুবিধা আছে যি কৰশুলিলা আচলতে আমাৰ অসমত থাকিও বহুতে বহুত কাম কৰিব পাৰে ঠিকে কৈছে আপোনাৰ কথাটো বহুতেই ভাল লাগিলে সামগ্ৰীবিলাক তৈয়াৰ কৰিবলৈ আমাৰ বাঁহ বেতৰ প্ৰয়োজন হৈছে এতিয়াতো বাঁহ বেতৰ যথেষ্ট নাটনি এই অৱস্থাত মানে এই কেঁচা সামগ্ৰীসমূহ কোপোৱা নহয় কেঁচা সামগ্ৰী মই ঠিক বেডটো মই নাহৰকেইটা বজাৰৰ পৰা আনো নাহকেটাত মঙলবাৰ বজাৰ বহে তাত ওলাই বেট কিন্তু আগৰ নিচিনা নহয় আগতে যেন যিটো হেৰিয়াত ওলাইছিলে আজিকালি না আজিকালি বহুত কম মানে বহুত কম ওলায় তাতে মানে চলি আছো আৰু তাতে বাহটোৰ কথা কোৱা বাঁহটো আছে বাহটো গাঁৱত আগৰ নিচিনা নহ'লেও মানে এতিয়া আছে বহুতো পোৱা যায় গাঁৱৰ পৰা আনো বাঁহটো পাবলৈ দিগদাৰ হয় অলপ বেডটো বজাৰৰ পৰা তথাপিতো বেটৰটো যথেষ্ট দাম হ'ল এতিয়া সেই অনুপাতেতো বস্তুখিনি উৎপাদন বিয়েই বহুত হ'ব সেই অনুপাতে আমি দাম দামৰ দামৰ লগত সামঞ্জস্য ৰাখি মানে কিবা এটাটো থাকিব লাগিব নিজৰ ববীয়াকেও এতিয়া মানে বিক্ৰীৰ ক্ষেত্ৰত কেনেকুৱা অসুবিধা হয় নেকি বিক্ৰী বিক্ৰী ক্ষেত্ৰত অসুবিধা বিশেষ অসুবিধা নহয় নহয় বিক্ৰী ক্ষেত্ৰত অসুবিধা নহয় মানে বেডটো দাম হয় আগতকৈ দাম হ'ল দাম হ'ল যদিও তাৰমানে দাম হ'ল যদি প্ৰফিট থাকে ইয়াত মানে কাম কৰিলে নিজৰ হেৰিয়াত বহুত প্ৰফিট থাকে অঁ আৰু যদি তাতে আৰু মোক আৰু এটা কথা ক'ব বিচাৰোঁ কোনোবাই যদি মোৰ ওচৰত শিকিব আহে বহুত ভাল পাওঁ মই শিকি শিকাবৰ কাৰণে প্ৰস্তুত আছে তাৰমানে হয় অকল মই যে কৰি থাকিম সেইটো নহয় আৰু দুজন তিনিজন ল'ৰা আহিলে মই শিকাব মানে প্ৰস্তুত আছে এই ক্ষেত্ৰত চৰকাৰৰ পৰা কিবা সাহায্য

যাতে আৰু উন্নত কৰিব পাৰি বহলাব পাৰে বজাৰখন তাৰ বাবে আমিও এই চেনেলৰ যোগেদি আমি এটা চৰকাৰৰ ঘৰলৈ এটা আবেদন জনাইছোঁ এতিয়া কাৰখানাতে আছোঁ বুলি ক'ব লাগিব এই কাৰ দেখিছোঁ আপোনাৰ বহুতেই সামগ্ৰী আপুনি মানে তৈয়াৰ কৰিছে এতিয়া আপুনি এই গোটেইখিনি কাম ধৰক আৰম্ভণিৰ পৰা বেড কটা আকৌ চুঁচিব লাগে নেকি নহয় জানো চুঁচিব লাগে তাৰপিছত আকৌ আপোনাৰ চাইজত কটা প্ৰত্যেকটো কাম দেখিছোঁ ইমান নিখুঁতকৈ কৰিছে ইয়াৰ লগত আপোনাক কোনোবা সহায় কৰিবলৈ কোনোবা আছেনে নাই কোনোবা নে অকলে কৰে সহায়কৈ মানে বেড বেত আনি দিয়ে এইবিলাক বেট বা এইবিলাক অনা মানুহ আছে আনি দিয়ে কিন্তু এনে কাম কৰা বিশেষকৈ ময়ে আছোঁ কেতিয়াবা আৰু বেলেগ নাই কোনো সহায় কৰা কামৰে সময় মিলাই মিলাই কৰোঁ এনেকৈ বেলেগ আৰু কোনো নাই বস্তু আপোনাৰ গৃহিণীয়ে কিবা সহায় কৰে নে ক্ষেত্ৰত গৃহিণীয়ে সহায় কৰে গৃহিণীয়ে বহুত হয় আমি আমাৰ দৰ্শকসকলক এই যিজন শিল্পী তেখেতৰ তিলক চেতিয়াৰ পত্নীৰ লগত আমি চিনাকি কৰি দিম লগতে আমি জানিব বিচাৰিম আপোনাৰ পৰা যে আপুনি এই গোটেইসমূহ মানে যি তেখেতৰ কাম কাজ ঘৰৰ কাম বনৰ উপৰি এগৰাকী গৃহিণী কিমানখিনি দায়িত্ব আমি জানোৱেই তাৰোপৰি এই ক্ষেত্ৰত আপুনি কেনেকুৱা ধৰণে সহায় কৰে এই বিষয়ে আমি মই জানিব বিচাৰিম পোনপ্ৰথমে মই এন পি চেনেললৈ সকলো সকলো কৰ্মকৰ্তালৈ অভিনন্দন জনাইছোঁ মই তেনেকেই সহায় কৰোঁ বাৰ্নিছ কৰা কেতিয়াবা নেট গাঁঠিবলৈ হ'লে চকী তেনেকুৱাবিলাক কেতিয়াবা কাম কৰি কৰি মানে ৰাতি হৈ যায় খাব কাৰণে চিঞৰিব লগা হয় আদি কৰি ঘৰৰ মানে কেতিয়াবা সময় পালে আছে মোৰ লগত আহি লাগি দিয়ে দুইটা কাম লাগে হয় তেখেতৰ মানে উৎসাহ থাকিব লাগিব অ আৰু এটা কথা মই সুধিছোঁ আপুনি এতিয়া মই ধৰক এই শৰাইখনকে কৈছোঁ দেই এইখন এতিয়া বনাওঁতে আপোনাৰ কিমান সময় লাগে শৰাইখন বনাওঁতে ঠিক এদিনৰ ওপৰত লাগে মানে দুদিন বুলি আপোনাৰ ভালকৈ বনালে দুদিন লাগিব সম্পূৰ্ণ কৰিবলৈ অঁ চল্লিছ চল্লিছ কৰি দুদিন লাগিব এইখন বনাওঁতে এতিয়া এইখনৰ মানে দাম কিমান হ'ব পাৰে সুধিছো ধৰক আমাৰ দৰ্শকেও জানক আৰু আপোনাৰ তাৰ সেইফালৰ পৰা দৰ্শকে জানি যদি বস্তুটো আকৰ্ষিত হয় বা ভাল লাগে তেতিয়া তেখেতসকলে ধৰক আজিকালিতো মানুহে সজোৱা মেলাত বহুতেই গুৰুত্ব দিয়ে সেই ক্ষেত্ৰত যদি মানে এনেকুৱা বস্তু ৰাইজে দেখে কিনিব হয়তো কোনোবা বিচাৰিব পাৰে সেইকাৰণে কৈছো আচলতে দুহেজাৰ বাইশ টকাত বিকিব পাৰিম এখন দুদিনৰ হাজিৰাটো লৈ মানে আৰু মানে খৰচৰ প্ৰতি দুহেজাৰ বাইছশ টকাত আপোনাৰ পৰা প্ৰফিট থাকিব ধৰি লওক আমি বহুতেই সামগ্ৰী আছে আমি আপোনাক আপোনালোকক দেখুৱাম প্ৰথমে দেখিছোঁ আমি যিবিলাক সজোৱা বস্তু বহুত আমি তেনেকৈ আপোনালোকক দেখুৱাম তাৰোপৰি বাঁহৰ পেঁপা তাৰপিছতে গগনা গগনা এইবিলাকো বনাওঁ হয় তাৰপিছত মূঢ়া চকী বেতৰ চোফা চেট অতি সুন্দৰ বেতৰ চোফা চেট আমি দেখিছোঁ নিজেই বহি আহিছোঁ তেখেতসকলৰ ড্ৰয়িং ৰুমত আছে আৰু বেতৰ বিচনা অতি মানে একদম মজবুত দেই সেইটো কিন্তু নহয়নে বাঁহ আৰু বেতৰ মানে দুইটা মিক্স আছে বাঁহ আৰু বেতৰ তাৰপিছত শ্ব'কেশ আছে শ্ব'কেশ দেখিছোঁ তাৰপিছত বিশেষকৈ মানে আটাইতকৈ মানে আটাইতকৈ আকৰ্ষণীয় বস্তুটো হৈছে তেখেতে এই লকডাউনৰ সময়ৰ পৰা আপুনি আৰম্ভ কৰিছিলে হয় লকডাউনৰ ওচৰৰ পৰা মই এনে হেৰি কি কয় কাম কৰাটো অঁ যিখন বুলেট অঁ যিখন হয় সেইখন বুলেটখন মই আপোনাৰ কি কয় লকডাউনত আৰম্ভ কৰিছিলোঁ লকডাউনৰ পৰা কৰি পেলাই এইবাৰ এবছৰৰ এই এইবছৰ মানে একৈছ চনৰ ফেব্ৰুৱাৰী মাহত ফেব্ৰুৱাৰীতো সম্পূৰ্ণ হৈছে তাতো তথাপিতো অলপ অলপ বাকী আছে আৰু সেইটো একো নাই আৰু আচলতে আমি আচলত আচল বস্তুটো যিটো কাৰণে আমি আহি য'ত উপস্থিত হৈছোঁ তেখেতে এখন বেটেৰী নিৰ্মাণ কৰা বুলেট এশাই লাখ বুলেটৰ যেনেকুৱা চাইজ বা আকাৰ আকৃতি প্ৰকৃতি মানে গোটেইখিনি মানে আপোনালোকে দেখিবলৈ পাব এখন বেটেৰে তৈয়াৰ কৰা এখন বুলেট তেখেতে তৈয়াৰ কৰিছে আমি বুলেটখন আপোনালোকক দেখুৱাম মানে ইয়াৰ হেডলাইট তাৰপিছতে ষ্টেণ্ড আৰু টুল বক্স তাৰ পৰা চেইনো বেটেৰে তৈয়াৰ কৰা মানে সকলো আছে আছে মানে অংশ প্ৰত্যেকটো মানে বেটেৰ বেটেৰে তৈয়াৰ কৰি তেখেতে মানে হেৰি ধুনীয়াকৈ নিখুঁতভাৱে তৈয়াৰ কৰিছে এটা লকডাউনৰ সময়ত এটা ক'ব লাগিব বহুতে সময়টো সদ্বৱহাৰ কৰিলে তেখেতে সেই লকডাউনৰ সময়তে আমাৰ যিটো প্ৰথম ক'ভিডৰ প্ৰথমটো ঢৌত লকডাউন দিছিলে সেই সময়তে তেখেতে এই বুলেটখন তৈয়াৰ কৰিবলৈ আৰম্ভ কৰিলে আৰু দুহেজাৰ একৈছ চনৰ ফেব্ৰুৱাৰী মাহত সম্পূৰ্ণ হৈছে বুলি পেলাই কৈছে আৰু সম্প্ৰতি প্ৰায়বিলাক আপোনালোকে সামাজিক গণমাধ্যমত দেখিবলৈ পাব বহুতেই এয়া ফটো তুলি নিছে ৰাস্তাইদি যোৱা মানে যাত্ৰীয়েও ৰাস্তা গাড়ী মটৰ ৰখাই পেলাই মানে এইখন বুলেটখনৰ ফটো তুলি নিছে দেখিবলৈ পাব অত্যন্ত সুন্দৰ আৰু তেখেতে অকণমান চলায়ো দেখুৱাব এইখনৰ কথাটো আপোনাৰ কেনেকুৱা বনাই কৈছে সেইটো মই মানে কি এনে কাম কৰি থাকোঁতে মানে যোৱা বছৰ সেইটো অকণমান চিন্তনীয় বিষয় নহয় জানো বিছ চনটো সেইটো কোৱা মই ভাবিছিলোঁ বিছ চনত মই এনেকুৱা এটা কিবা বনাম বুলি মই বেলেগ এটা বনাম বুলি ভাবিছিলোঁ বেলেগ বস্তু এটা বনাম বুলি ভাবিছিলোঁ কিন্তু সেইটো হোৱা নাই এতিয়ালৈকে বিশ্বৰ কথা নকওঁ বাৰু এতিয়া মানে এই বুলেটখন আগত হেৰি বনাই পালোঁ যে বুলেটখনৰ কথা ওলালে ওলাই এনেকৈ এনেকৈ বনাই আছিলে ইমান ধুনীয়া হ'ব বুলি মইও না ভবা ভবা নাছিলোঁ বনাই বনাই মানে এতিয়া চকু ৰাইজে ভাল পোৱা হ'লগৈ চবেই ভাল বুলিয়ে কৈছে ন প্ৰথম মই চকা অঁ অঁ হয় হয় বুলেটখন মই চাই যাওঁ মই ক'ৰবাত গ'লে বুলেট চাওঁ ওচৰত গ'লে মানে কোনোবা যদি বুলেট আহে বুলেটখন চাওঁ মই চকাকেইটা কেনেকুৱা হেৰি কেনেকুৱা কিমান দূৰত আছে ডিচটেঞ্চ কেনেকুৱা তেনেকৈ চাই মেলি মানে বনাই থাকোঁ মই মানে সেই সময় লাগিলে সেই সেইটো কাৰণে অলপ অলপ অলপকৈ বনাওঁ কেতিয়াবা চকাটো বনালোঁ কেতিয়াবা ধৰি লওক ইঞ্জিনটো বনালোঁ কেতিয়াবা এইবিলাক এই এটা এটা বস্তু বনাই বনাই মানে এনেকৈ বনাই আছোঁ আৰু এটা কথা কিন্তু সঁচাকৈ মন চুই গ'ল তেখেতে মানে বুলেটখন চাই আনৰ বুলেটখন কেতিয়াবা গ'লে ক'ৰবাত দেখিলে তেখেতে চাই চাই আহে কথাটো কিন্তু মন কৰিব সঁচাকৈ মানে এইটো অন্তৰ চুই যোৱাৰ কথা আমি বিচাৰিম তেখেতৰ তেখেতে অতি শীঘ্ৰে যাতে এনেকুৱা এখন বুলেটত আপুনি যাতে মানে ফুৰিবলৈ আমি দেখিবলৈ পাওঁ আপুনি যাতে এনেকুৱা এখন বুলেট সঁচা যিখন বুলেট চলাবলৈ পা মানে চলোৱা আমি দেখিবলৈ পাম বুলি আমি আশা কৰিছোঁ আৰু কামনাও কৰিছোঁ এতিয়া আমি কি কৰিম এখন বুলেটখন অলপমান চাম নেকি চলোৱা ইয়াৰ উপৰিও দেখিলোঁ আৰু আপুনি কি কি বস্তু বনায় ধৰক আমাৰ মহিলাসকলকে প্ৰয়োজনীয় ধৰক এতিয়া পাকঘৰতে প্ৰয়োজন হোৱা তেনেকুৱা বস্তু আৰু এটা কথা হ'ল আমাৰ যিটো মেটেলৰ বস্তু যিকোনো আমি ইউজ ব্যৱহাৰ কৰোঁ ধৰক হেতা বা কিবাকিবি সেইবিলাকতো আগতে আমি দেখিছিলোঁ যে বাঁহৰ যিটো নাৰিকলৰ কৰকা কুতুৰা বুলি কয় আমি দৈ চৈবিলাক যে এইবিলাক মানে ভাগ কৰোঁতে ব্যৱহাৰ কৰোঁ চামুচ হেতা তেনেকুৱাবিলাক কৰা দেখিছিলোঁ কিন্তু সেইবিলাকো যথেষ্ট হাইজেনিক নহয় জানো সেই এইবিলাক ক্ষেত্ৰত আপুনি তেনেকুৱা ধৰণৰ কিবা সামগ্ৰী তৈয়াৰ কৰে নেকি হয় হয় এইবিলাক মানে ইয়াত আছে বেতৰ আমাৰ মোৰ নিজৰ ঘৰতে আছে আমাৰ কি কয় ৰাধনীশালৰ পৰা আদি কৰি মানে এখন ঘৰ চলিবৰ কাৰণে যিবিলাক মানে মানুহৰ দৈনন্দিন জীৱনত প্ৰয়োজনীয় বস্তু সেইবিলাক চব বাঁহ বেতৰ হ'ব আপোনাৰ যেনে এখন কি কয় এটা ছুপাৰ চিট এ এযোৰ চুপাৰ চিট বিচনা ৰেক আদি কৰি ড্ৰয়িং ডাইনিং টেবুল ড্ৰয়িঙত সজোৱা বস্তু বা পাকঘৰত এইবিলাক হেতাৰ পৰা আদি কৰি মানে মানে গোটেইখিনি এঘৰ এ এখন ঘৰ চলিবলৈ যিখিনি বস্তু দৰকাৰ হয় এঘৰ মানুহক সেইখিনি গোটেইখিনি আপোনাৰ বাঁহ বেতৰে সেই বনাই কেনে চলিব পাৰে ধুনীয়াকৈ সেইটো মোৰ এতিয়া বহুত আছে মোৰ ঘৰতো আছে ঘৰত এতিয়া মই প্ৰায়বিলাক মোৰ এতিয়া হোৱা বিচনাৰ পৰা মানে চুপাৰ চিট আদি কৰি মানে গোটেইখিনিয়ে মানে অঁ হেতা মই এতিয়া চব হেৰি চব্জি চব্জি বনাবৰ কাৰণে হেতা খুব আদি কৰি মানে মই চব এইবিলাক হেৰি বাঁহ বেতৰে বনাই লয় নিজেই মানে মোৰ সেইটো মতে কি কয় বাঁহ বেতৰ প্ৰতি মোৰ এটা মানে ইণ্টাৰেষ্ট আছে অঁ ভাল পাওঁ মই সেইটো সেই বস্তুটো গতিকে লৈ মই মানে এইটো ছাইড এফেক্ট নাই বুলি কয় ছাইড এফেক্ট নাই মই মানে এইটোবিলাক ইউজ কৰিবৰ কাৰণে চব মোৰ ঘৰত আছে চামুচৰ পৰা আদি কৰি মানে হেতা চব মানে মোৰ বেতৰে আছে খুব এতিয়া আৰু এটা কথা আপুনি ধৰক বস্তুখিনি বনাই থৈ দিছে বা য'তে ত'তে আছে কিন্তু আচলতে বস্তুটো সদায় সাধাৰণতে আপুনি দেখিবচোন আপুনি বিজ্ঞাপনৰ ওপৰত বহুত নিৰ্ভৰ কৰে মানে আপুনি বস্তুটো সজাই থ'ব লাগিব বস্তুবিলাক তেনেকৈ সজাই থ'বৰ কাৰণেতো আপুনি এতিয়া ধৰক এনেকুৱা ভাল মানে বজাৰৰ নিচিনা জেগাত এখন দোকান বা এটা শ্ব'ৰুম তেনেকুৱা এটা হোৱাৰ বহুত প্ৰয়োজন আছিলে আচলতে আপুনি ইয়াতে এখন মানে ইয়াততো আপুনি তৈয়াৰহে কৰে এইটো আপোনাৰ কাৰখানা হয় কিন্তু তেনেকুৱা ধৰণৰ এটা চিন্তা কৰিছেনি যে বস্তুখিনি নি পেলাই এঠাইত মানে শ্ব' কৰিব পৰা মানে দেখুৱাব পৰা যিটোত মানে গ্ৰাহকে আহি বস্তুটো দেখে তাৰ সৌন্দৰ্য দেখি পেলাই তাক কিনি ক্ৰয় কৰিব তেনেকুৱা ধৰণৰ ব্যৱস্থাৰ কথা কিবা চিন্তা কৰিছে নেকি হয় এইবিলাক তাৰ কথা চিন্তা কৰিছোঁ তাৰ কাৰণে যথেষ্ট মানে অৰ্থৰ প্ৰয়োজন যদি চৰকাৰে কিবা সহায় সাহায্য দিয়ে বা চৰকাৰে যদি ওলাই আহে মোক বা হেৰি কৰে তেতিয়াহ'লে মই সেইখিনি কৰিবলৈ ৰাজি আছোঁ এই ক্ষেত্ৰত আমাৰ বাইদেৱে কৈছে যে চৰকাৰে আমাৰ নতুন চৰকাৰে এই ক্ষেত্ৰত কৰিব কিন্তু এই ক্ষেত্ৰত আপোনাৰো এটা দায়িত্ব আছে যে আপুনি এটা মানে কৰণীয় আছে আপুনি আপোনাৰ ধৰ আবেদনো কৰিব লাগিব আপুনি বিচাৰিবও লাগিব নিবিচাৰিলে আপোনাক ধৰক গম নাপায় আমাৰ এই মাধ্যমেৰে আপোনাক আমি ৰাইজক দেখুৱাইছোঁ আৰু হয়তো আমাৰ যি জনপ্ৰতিনিধি তেখেতৰ হয়তো চকুত পৰিবও পাৰে পৰিলেও আপোনাৰ আমাৰ আপোনাৰ আপোনাৰ বা আমাৰ এটা দায় মানে কৰ্তব্য আছে কৰণীয় আমি নিবিচাৰিব লাগিব বা ইয়াৰ টাউন কমিটি নাইবা আপুনি পঞ্চায়তৰ সেইগৰাকীৰ যোগেদি আপুনি যোগাযোগটো কৰিলে হয়তো মানে হয়তো মানে কৰিব বুলি আমি আশা কৰিছোঁ আমি নতুন যিগৰাকী জনপ্ৰতিনিধি তেখেতক আমি এই ক্ষেত্ৰত আমি আমিও অৱগত কৰিছোঁ আৰু আহ্বান জনাইছোঁ যাতে সহায় সহযোগিতা পালে আমাৰ মানে নৱপ্ৰজন্মও উৎসাহিত হ'ব বুলি আমি ভাবিছোঁ ইমানবিলাক সুন্দৰ সুন্দৰ সামগ্ৰী এতিয়া আপোনাৰ বস্তু কিমান দূৰলৈকে মানে গৈছে ধৰক আমাৰ অসমৰ ভিতৰতে বা অসমৰ বাহিৰলৈ গৈছে নেকি হয় হয় বস্তু অসমৰ বাহিৰলৈ মানে গৈছে বহুত জেগাত গৈছে দেলহি ব্ৰহ্মপৰা আদি কৰি মানে অসমৰ বহুত বহুত জেগাত আছে মোৰ বস্তু আৰু আমেৰিকালৈকে গৈছে মোৰ বস্তু তাতে অসমৰ কি কয় আন্দামানত গৈছিলোঁ আন্দামান আন্দামানত থাকিলোঁ মই বহুত দিন চা বহুত দিন মানে চাৰি পাঁচমান থাকিলোঁ চাৰি পাঁচমান আন্দামানত থাকিলোঁ আন্দামানত বনোৱা আছে হাতে বনোৱা বস্তু আছে বহুত হয় আছে তাত আছে বহুত আছে তাতে আমি এটা কথা মানে ধৰক এতিয়া আপোনাৰ আমি বস্তুখিনি দেখুৱাম এনেকুৱা বহুত আছে মানে বহুতে সেনেকৈ ঘৰ সজাই পৰাই ভাল পায় তেনেকুৱা ব্যক্তি হয়তো তেওঁ কিনিবলৈ মন কৰিব পাৰে তেনেকুৱা কাৰণে আমি যোগাযোগৰ কাৰণে আপোনাৰ নম্বৰটো আপুনি আমাৰ স্ক্ৰীণত দুবাৰ আপুনি কৈ দিব যাতে যোগাযোগ কৰি কাৰোবাৰ যদি ইচ্ছা হয় তেওঁ ক্ৰয় কৰিব পাৰে আপোনালোকে যোগাযোগ কৰিব আৰু কোনোবাই যদি হয় তেখেতে কৈছে শিকাবলৈও বিচাৰিছে গতিকে কোনোবাই যদি শিকাব শিকিব বিচাৰে বাহিৰত কিবা কিবি অন্য কাম কৰিলেও তেওঁ পাৰ্ট টাইমত ইয়াতে আহি পেলাই শিকিব পাৰিব আচলতে মানুহৰ শিকি শিকাৰ কোনো বয়সো নাথাকে আৰু বিভিন্ন কামৰ মাজত এইটো এটা নিজৰ এটা গুণ হিচাপে কলা হিচাপে লৈও শিকিব পাৰে গতিকে আমিও আহ্বান জনাইছোঁ আৰু তেখেতক আমি অনুৰোধ জনাম যে তেখেতে তেখেতৰ যিটো যোগাযোগ নম্বৰ আমাৰ দৰ্শককসকলৰ কাৰণে এবাৰ কৈ দিয়ে যেন কোনোবাই যদি কোনোবাই যদি ক্ৰয় কৰিব বিচাৰে আৰু কোনোবাই যদি মোক যোগাযোগ কৰিব বিচাৰে তেনেহ'লে মোৰ মই ফোন মানে নম্বৰ আছে নম্বৰটো হ'ল ডাবল এইট ছেভেন ছিক্স টু জিৰ' ওৱান টু থ্ৰী এইট আকৌ কৈছোঁ ডাবল এইট ছেভেন ছিক্স টু জিৰ' ওৱান টু থ্ৰী এইট তাতে কোনোবাই যদি শিকিব বিচাৰে বা সেই কি কয় ক্ৰয় কৰিব বিচাৰে যোগাযোগ কৰিলে নিশ্চয় পাব হয় ঠিক আছে তেখেতে আমি আশা কৰিছোঁ তেখেতৰ এই ব্যৱসায় আৰু উন্নতি হওক অসমৰ কি ভাৰতবৰ্ষৰ গোটেই বিশ্বলে বিয়পি পৰক এই আমি কামনা কৰিছোঁ আৰু সকলোকে আপোনাৰ পৰিয়ালৰ সকলোকে শুভকামনা যিছোঁ আৰু এই এনেকুৱা এটা যিটো মানে ভয়াৱহ পৰিৱেশ হৈছে তাত আপোনালোক কুশলে থাকক বাচি থাকক সুৰক্ষিত থাকক এই কামনেৰে আপোনালোকৰ মাজৰ পৰা আজি বিদায় মাগিছোঁ ধন্যবাদ